কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ। কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ। কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ। কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ। কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ। কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ। কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ। কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ। কা আন্দোলনটো আমাৰ মনত আছে, কথাটো সেইটো ব্ৰেইনত আছে। মই আগৰ নিচিনা আন্দোলন কৰিব নিবিচাৰোঁ, এইটো সেইটো আৰু সেইটো বহুত বেছি হৈ গ'ল। কিন্তু মানুহে মনত ৰাখিলে হ'ল, বস্তুটো বেয়া। প্ৰথম কথা হ'ল, মই কেনে সেইটো চৰকাৰক গোটাই দিছিলোঁ ৰিচেণ্টলি, যেতিয়া নতুন চৰকাৰে চাব লাগিব কাটো কেনেকৈ বন্ধ কৰিব পাৰি। ইয়াত আমি লগত আছোঁ।